Lions roaring in the morning sun, searching for a longer day. Hello everyone, কি খবৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আজি আপোনালোকলৈ লৈ আহিছো কঁঠালৰে বনাব পৰা এটা কেকৰ ৰেচিপি খুব ধুনিয়া হৈছিল খাবলৈ আৰু যি সকলে কঁঠাল খাই বেয়া পায় তেওঁলোকে এদৰে কেক বনাই খাব পাৰিব খুব ধুনিয়া হয় খাবৰ কাৰণে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব প্ৰথমে মই 1.5 কাপ পকা কঁঠাল এদৰে এখন চালনীৰ সহায়ত পিচি লৈছিলো আৰু 4 ভাগৰ 3 ভাগ ৰিফাইন অইল দিছিলো তে মিক্স কৰি ল'ব লাগিব দুইটা ইনগ্ৰেডিয়েন্টস ইয়াতে 4 ভাগৰ 3 ভাগ পিচি লোৱা চেনি এড কৰিছো আপোনালোকে চেনিটো কমকৈ ইউজ কৰিব পাৰে আৰু চেনিটো পিচি নললৈ একো কথা নাই খালি চেনিখিনি ভালদৰে যেতিয়ালৈকে গলি নাযায় তেতিয়ালৈকে লৰাই থাকিব লাগিব দে তিনিটা ইনগ্ৰেডিয়েন্টস ভালদৰে মিহলাই ল'ব লাগিব প্ৰায় 10 মিনিট মান সময় ফেটি আছিলো মই অকণমান গাখীৰ এড কৰি দিছো ইয়াতে পুনৰ ফেটি লম মই ইয়াতে পিচি লোৱা 1.5 কাপ সুজি এড কৰিছো আপোনালোকে সুজিৰ হলনি ময়দাও এড কৰিব পাৰে কিন্তু মই ময়দাটো ইমান হেলদি বুলি নাভাবো আৰু সেই কাৰণে মই সুজিটোকে দিলো সুজি দিলেও সমান পৰিমাণত দিলেই হ'ল এনেদৰে অলপ অলপকে দি পেলাই মিক্স কৰি আছো 1.5 কাপ সুজি দিছিলো আৰু সুজিখিনি মই মিক্সিত গুৰি কৰি লৈছিলো অলপ অলপকৈ দি মিক্স কৰি লম যিহেতুকে এতিয়া কঁঠালৰ বতৰ পকা কঁঠালৰ বতৰ সেই কাৰণে ভাবিলো আপোনালোকৰ লগত কঁঠালৰ কেকৰ ৰেচিপিটোকে শেয়াৰ কৰো বহুতে মোৰ নিচিনাকে পকা কঁঠাল খাই বেয়া পায় কিন্তু যদি এইদৰে বনাই খায় নিশ্চয় ভাল পাব খাই পকা কঁঠাল খাবও লাগে আচলতে আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই ভাল এটা মিক্স হৈ গল এটা ঢাকন মাৰি পেলাই প্ৰায় মই আধা ঘণ্টা সময়ৰ কাৰণে থৈ দিম আপোনালোকে যিমান সময় ৰাখিব পাৰে সিমান সময় ভাল এঘণ্টাও ৰাখিব পাৰে এতিয়া এখন বাটাৰ পেপাৰ দি দিছো আৰু তাতে অকণমান ৰিফাইন অইল দি ধুনিয়াকৈ লগাই দিলো চাৰিওকাষত বাটাৰ পেপাৰ নাথাকিলে নিদিলেও একো কথা নাই এতিয়া আগতে ইউজ কৰি থোৱা নিমখ আৰু তাতে মই এডাল ষ্টেণ্ড বহাই পেলাই প্ৰিহিট হ'বৰ কাৰণে ৰাখি থম এটা কুকাৰটো এইখিনি চাওক আধা ঘণ্টা মানৰ পিছত এনেদৰে চালো ধুনিয়াকৈ ফুলি উঠিছে ইয়াতে হাফ কাপ গাখীৰ দি দিছো এক কাপ বেকিং পাউডাৰ দিছো আপোনালোকে ইচ্ছা কৰিলে ইয়াত 4 ভাগৰ 1 অংশ সোডাও দিব পাৰে মোৰ তাত সোডা নাছিলে সেইকাৰণে মই সোডা নিদিলো খালি সোডাটো একেবাৰে কমকৈ ইউজ কৰিব এতিয়া ধুনিয়াকৈ মিক্স কৰি দিলো বেকিং পাউডাৰটো দিয়াৰ পিছত একেবাৰে বহুত সময় ফেটি নাথাকিব খালি মিহলি হৈ গলে হ'ল বেকিং পাউডাৰখিনি ইমানলৈকে লৰালেই হ'ল এতিয়া কেক বনোৱা পাত্ৰটোলৈ মই দি দিলো বেটাৰখিনি এনেদৰে টেপ টেপ কৰি দিছো মই ঘৰতে বনাই থোৱা টুটি ফুটিও দি দিছো টুটি ফুটি বনাই থোৱা ৰেচিপি মোৰ তাত আছে তৰমুজৰ বাকলিৰ পৰা বনাইছিলো ইয়াতে মই ড্ৰাই ফ্ৰুটছ দি দিছো এলমণ্ডছ কেইটামান আৰু কেইটামান কাজু আপোনালোকে যদি নাই তেনেহলে নিদিলেও কথা নাই আৰু কিচমিচো দিব পাৰে তেতিয়া কেকটো ধুনিয়া হয় ইয়াতে মই ঢাকনখনত কাপোৰ লগাই দিছো কটনৰ কাপোৰ দি দিছো তেতিয়া পানী পৰি নাযায় আৰু দিয়াৰ পিছত এয়া চাওক প্ৰায় 40 মিনিট মান সময়ৰ পিছত এখন চুৰিৰ সহায়ত মই চেক কৰি চাইছো আৰু গেছটো মই প্ৰথমে 5 মিনিট সময় মিডিয়াম ফ্লেমত দি পিছত লো কৰি দিলো ধুনিয়াকৈ ক্লিন হৈ ওলাই আহিছে চুৰিখন আৰু এয়া চাওক ধুনিয়াকৈ ফুলি উঠিছিলে আৰু দেখাটো খুব ধুনিয়া হৈছে দেখিছানে কালাৰটো ইমান ধুনিয়া আহিছে এতিয়া ঠাণ্ডা হ'বলৈ দিলো আৰু ঠাণ্ডা হোৱাৰ পিছত উলিয়াই লম চাৰিওকাষটো এনেদৰে কৰি ললো এখন চুৰিৰ সহায়ত ধুনিয়াকৈ ওলাই যায় একো কৰিবই নালাগে এতিয়া বাটাৰ পেপাৰটো এৰুৱাই লম তো চাওক কেকটো ইমান ধুনিয়া হৈছিলে আৰু সঁচাকৈ দেখাত যিমান ধুনিয়া হৈছিলে খাবলৈও খুবেই ধুনিয়া হৈছিলে
এটা কাটি দেখুৱাম আপোনালোকক চাওকচোন খুব কোমল হৈছিলে কেকটো আপোনালোকে এইবাৰ কঁঠালৰ দিনত এনেদৰে কঁঠালৰ কেকৰ ৰেচিপিটো বনাই চাবচোন খুব ধুনীয়া কোমল হৈছিলে দেখিছেনে যিসকলে কঁঠাল নাখায় এইদৰে কেক বনাই দিব ধন্যবাদ Never be alone, Savannah.